অভিযানটো আমি গোটেই থানা এলেকাৰ আমাৰ মিছন চাৰিআলি, বেবেজিয়া, মহাভৈৰৱ, তাৰপিছত লালমাটি, পাঁচ মাইল, তেজপুৰ সদৰৰ যিমানখিনি ঠাই আছে, যিমানখিনি আউটপোষ্ট আছে, প্ৰত্যেকতে এইটো সজাগতা কৰাৰ কাৰণে লিষ্টপেড বিলাব দিয়া হৈছে। কৰোণা মহামাৰীয়ে সংহাৰী ৰূপ ধাৰণ কৰাৰ লগতে আমাৰ শোণিতপুৰ জিলাৰ আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা আমি ৰাইজক এখন গোহাৰি পত্ৰ মানে দিছোঁ। এই গোহাৰি পত্ৰখনত লিখা আছে, মাস্ক পৰিধান কৰক, হাত চাবোনেৰে বা চেনিটাইজাৰ মানে আধা ঘণ্টা মূৰে মূৰে ধৰক, সামাজিক দূৰত্ব বজাই ৰাখক, ঘৰতে থাকক আৰু নিজেও সুৰক্ষিত থাকক আৰু পৰিয়ালকো সুৰক্ষিত কৰি ৰাখক। এইবাৰ আমি ব্যৱস্থা লৈছোঁ যাতে মানুহক ৰাইজক বুজাইছোঁ আৰু তেওঁলোকে নিজে নিজে ভিতৰত থাকি পেলাই নিজেও সুৰক্ষা থাকক আৰু আনকো সুৰক্ষা দিবলৈ চেষ্টা কৰক। ইষ্ট মজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।